কবিতাৰ শিৰোনাম পৃথিৱী যেতিয়া শুৱে। গভীৰ নিশা পৃথিৱী যেতিয়া শুৱে, তেতিয়া মই সাৰ পাওঁ। নিশাৰ আকাশৰ ফুটুকা ফুটুকি তৰাবোৰ মাথো একেথৰে চাওঁ। কি জানিব তাতেই সপোনবোৰ বিচাৰি পাওঁ। নিতাল নিশাৰ নিস্তব্ধ কাননত ফুলি থকা ফুলবোৰ যেন সৰি পৰে। টুপ টুপকৈ এটুপি দুটুপি নিয়ৰ সৰে। হাতত কলমটো তুলি লওঁ, ভাষাবোৰ বিচাৰি হাবাথুৰি খাওঁ। তথাপিও অনুভৱী হৃদয়ৰ কাহিনীবোৰ লিখি যাওঁ। গভীৰ নিশা জাগি উঠা মোৰ কাব্যিকতাত ঠাই পাই নিশাৰ আকাশৰ অভিমানী জন্তুৱে মোৰ সপোনবোৰে কাৰোবাৰ মৰম লগা মুখখনিয়ে সজাই তোলে মোৰ এই অব্যক্ত কাহিনীবোৰ শব্দৰ ধ্বনিয়ে। নিশাৰ নিস্তব্ধতা ফালি ভাহি অহা জিলিৰ জিৰ শব্দবোৰ, কাৰোবাৰ সুৰীয়া বাঁহীৰ সুৰবোৰ, এইবোৰৰ মাজতেই যেন উদ্ভাসিত হয় মোৰ কাব্যিকতাবোৰ। মই যে নিশা প্ৰিয় কবি, নিশাবোৰ মোৰ বৰ প্ৰিয়, যোনটোক বাৰে বাৰে প্ৰশ্ন কৰোঁ, তই ইমান অভিমানী কিয়?